ঈশ্বৰৰ নগৰীত পোহৰৰ উৎসৱ। ১৮ লক্ষাধিক চাকৰি উজ্বলিব অযোধ্যা। গিনিজ ৱৰ্ল্ড ৰেকৰ্ড অৰ্জন কৰাৰ প্ৰয়াস উত্তৰ প্ৰদেশ চৰকাৰৰ। ৰাৱণ পথৰ অন্তত আজিৰ এই পবিত্ৰ দিনটোতেই অযোধ্যাত ভৰি থৈছিল ৰাম, লক্ষ্মণ আৰু সীতাই। অযোধ্যাৰ নিশাৰ অন্ধকাৰ নাশি ৰামক আদৰিবলৈ মাটিৰ চাকিৰে পোহৰাই তুলিছিল অযোধ্যাবাসীয়ে। সেই পৰম্পৰা অটুট ৰাখিয়েই উত্তৰ প্ৰদেশ চৰকাৰে উদযাপন কৰি আহিছে দীপোৎসৱ। অযোধ্যাৰ বিখ্যাত দীপোৎসৱত অংশগ্ৰহণেৰে পোহৰৰ উৎসৱ আৰম্ভ কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ষষ্ঠবাৰৰ বাবে এইবাৰৰ দীপোৎসৱ উদযাপনৰ আয়োজন ঈশ্বৰৰ নগৰী অযোধ্যাত। ৰাম কি পেইডি আৰু অযোধ্যাৰ অন্যান্য ঠাইত 18 লক্ষাধিক চাকি জ্বলাই গিনিজ ৱৰ্ল্ড ৰেকৰ্ড অৰ্জন কৰাৰ প্ৰয়াস উত্তৰ প্ৰদেশ চৰকাৰৰ। ৰাম কি পেইডিত 22,000তকৈও অধিক স্বেচ্ছাসেৱকে 15 লক্ষাধিক চাকি জ্বলোৱাৰ লগতে বাকী চাকিবোৰ অন্যান্য স্থানবোৰত জ্বলোৱা হ'ব। দীপোৎসৱ উপলক্ষে ৰামলাল্লা বিৰাজমানৰ দৰ্শন আৰু পূজা কৰাৰ উপৰিও অযোধ্যাৰ আতচবাজী, লেজাৰ লাইট আৰু সংগীত অনুষ্ঠানতো ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ভগৱান ৰাম, নিশাদ ৰাজ আৰু অহল্যাৰ পৰিয়ালৰ সদস্যসকলৰ নামেৰে নামাকৰণ কৰা হ'ব 18 লক্ষাধিক চাকিৰ পোহৰত। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।